তরস্তবদু তিজে খুনি উখন জয় কুরু পান্দ বর যুদ্ধ ভৈলা কেন ভীষ্মাদি করি হবে মহারথি গণ কুনে কেন মতে করিলে করন ধনু ধরি পারথে তানি করিলা তঙ্কার দুই হরে গুরু পজে কইলা নমস্কার গুরুর শরণ আগে পড়ি গইলা হর দ্রোণে বলে অর্জুন বিজয় হ কতর শ্রীমদ ভগবত গীতার প্রথম শ্লোকভাগেই হল ধৃতরাষ্ট্রর প্রশ্ন। এই প্রশ্নের বাইরে ধৃতরাষ্ট্রর আর কোনো উক্তি গীতাত নাই। গীতার 700 শ্লোকর ভিতর এই এটাই শ্লোক যি ধৃতরাষ্ট্রই সঞ্জয়ক প্রশ্ন করেছে। ধৃতরাষ্ট্রই সারথি সঞ্জয়ক সুধিছে যে কুরুক্ষেত্র সমরস্থলীত মোর পুত্র আর পাণ্ডুর পুত্রসমূহে কি করেছে। ব্যাসদেবর বরদানত পোৱা দিব্য দৃষ্টির বাবে সঞ্জয়ে অন্ধ ধৃতরাষ্ট্রক ইন্দ্রপ্রস্থর রাজমহলত বহিয়েই কুরুক্ষেত্রর বর্ণনা করেছে। সঞ্জয়ে কৌরব আর পাণ্ডবর দুই পক্ষর সৈন্যর বর্ণনা দি দুর্যোধনের বিষয়ে কৈছে। সেই সময়তেই দুর্যোধনে গুরু দ্রোণাচার্যর মনোবল বড়াবলৈ তেওঁৰ ওচৰলৈ গৈ কৈছে যে কৌরবর পক্ষে 11 অক্ষহীনী সেনা আছে, তার বিপরীতে পাণ্ডবর মাথুন 7 অক্ষহীনী সেনাহে আছে। গতিকে যুদ্ধত বিজয়ী হওয়ার বাবে দ্রোণাচার্যর সংশয়ের কোনো প্রয়োজন নাই। তারপরে ইচ্ছা মৃত্যুর কবচ ধারণ করা পিতামহ ভীষ্ম কৌরবর সেনাপতি, সেইবাবে পাণ্ডবে ভীষ্মর বধ করিব নোৱাৰে। তথাপি কোনোবাই পিছফালৰ পৰা আহি যাতে ভীষ্মক আঘাত করিব নোৱাৰে তাৰ বাবে দ্রোণাচার্যই ভীষ্মক রক্ষা করিব লাগিব। দুর্যোধনে সেইবাবেই দ্রোণাচার্যর ওচৰলৈ আহি এই কথাখিনি ব্যাখ্যা কৰিছে। ধৃতরাষ্ট্র অন্ধ অজ্ঞানী আর মাথুন শারীরিকভাবে অজ্ঞানী নহয়, মানসিক দিশতো পুত্র মোহগ্রস্ত হৈ তেওঁ অন্ধ হৈ আছে। এই পুত্র মোহেই কুরুক্ষেত্র যুদ্ধর প্রধান কারণ। দুর্যোধন ধনী সবল আর সকল শক্তিরে বলবান, কিন্তু সেই একে সময়তে তেওঁ কপটশীল। সেইবাবে পাণ্ডবে ভীষ্মক পিছফালৰ পৰা আক্রমণ করব বলে ভাবি লৈছে আর সেইবাবেই দ্রোণাচার্যই ভয় কৰিছে বুলি ভাবিছে বা
দ্ৰোণাচাৰ্য গুৰু হোৱা হিচাপে পাণ্ডৱৰ পক্ষপাত কৰিব বুলি ভাবিছে। এয়া দুৰ্যোধনৰ কপটশীল মনোভাৱৰ প্ৰভাৱ। কিন্তু তাৰ মাজতেই দুয়োপক্ষৰ সংখ্যধ্বনিৰে যুদ্ধৰ ঘোষণা হ'ল। যুদ্ধৰ ঘোষণাৰ পাছত অৰ্জুনে নিজকে এই মহাযুদ্ধৰ প্ৰধান কৰ্তা বুলি অহংকাৰ কৰি ভগৱান কৃষ্ণক দুয়োপক্ষৰ সৈন্যৰ মাজত ৰথ থিয় কৰিবলৈ ক'লে, যাতে শত্ৰুপক্ষৰ বীৰসকলৰ বিষয়ে তেওঁ জানিব পাৰে আৰু শত্ৰুসকলক চিনি পাব পাৰে। এয়া অৰ্জুনৰ অজ্ঞানতাৰ পৰিচয়। আৰু ভগৱান শ্ৰীকৃষ্ণয়ো ৰথ দুয়োপক্ষৰ সৈন্যৰ মাজত ৰখাই দিলে, যাতে অৰ্জুনে সৈন্যসমূহ দৰ্শন কৰিব পাৰে। তেতিয়া অৰ্জুনে গাণ্ডীৱ ধনুত টংকাৰ দিলে আৰু বাণেৰে দ্ৰোণাচাৰ্যৰ চৰণত সেৱা জনালে। গুৰু দ্ৰোণাচাৰ্যয়ো অৰ্জুনক বিজয়ী হোৱাৰ আশীৰ্বাদ জনালে। তাৰ পিছতে অৰ্জুনে কৌৰৱ সেনাৰ প্ৰতি চাই দেখিলে, সেই সেনাৰ মাজত সকলো তেওঁৰ ভাই, বন্ধু, পিতামহ ভীষ্ম, গুৰু দ্ৰোণ, মামা, ভাগিন, শহুৰ, খুলখালি আদি সকলো আছে। এই সকলক বধ কৰাৰ কথা ভাবি অৰ্জুন শোক আৰু আপোন লোকৰ আপোনত্বত মোহিত হৈ পৰিল। অৰ্জুনে কৃষ্ণক ক'লে যে এইসকলক দেখি তেওঁৰ শৰীৰ কঁপিছে, ওঠ শুকাই গৈছে আৰু হাতৰ গাণ্ডীৱ খহি পৰিছে। অৰ্জুনে ভাবিলে যে মই এইসকলক মাৰিলে মোৰ জঘন্য পাপ হ'ব, এইসকলক বধ কৰাৰ পাছত মই কাৰ বাবে আৰু কাৰ লগত ৰাজ্য ভোগ কৰিব পাৰিম। অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক ক'লে, দুৰ্যোধন আদিয়ে ৰাজ্য লোভত পৰি এনে পাপ দেখা পোৱা নাই, কিন্তু মই সকলো জানি শুনিও কুল নাশৰ বাবে, বংশনাশৰ বাবে হোৱা এনে পাপ কেনেকৈ কৰিম? কাৰণ কুল নাশৰ পাছত কুলস্ত্ৰীসমূহে বৰ্ণশংকৰৰ জন্ম দিব, যাৰ দ্বাৰা কুল কেতিয়াও উদ্ধাৰ হ'ব নোৱাৰিব। আমি বুদ্ধিমান, জ্ঞানবান হৈও ৰাজ্য আৰু সুখৰ লোভত নিজৰ আত্মীয় কুটুম্বক হত্যা কৰি মহাপাপ কৰিবলৈ ওলাইছোঁ। তাতোতকৈ মোক অস্ত্ৰহীন অৱস্থাত ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলে বধ কৰিলেও মোৰ কল্যাণ হ'ব। এনেকৈ কৈ ৰণভূমিত শোকবিভূত অৰ্জুনে ধনুৰ্বাণ পৰিত্যাগ কৰি বহি পৰিল। আৰু এনেধৰণৰ গীতাৰ মধুৰ বাণী উপভোগ কৰিবলৈ আমাৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু তলত থকা বেল আইকনটোক প্ৰেছ কৰিব।